কোনোবা এখার বহুতে গুরুত্বপূর্ণ কথা আমালৈ কৈ থৈ গৈছে, জীবনত আটাইতকৈ বেয়া কামটো হৈ গ'ল মূৰ্খ ব্যক্তিৰ লগত তৰ্ক কৰি থকা। যিসকল ব্যক্তিৰ লগত তৰ্ক কৰিলে সদায় আমাৰ মন বেয়া হয়, যিসকল ব্যক্তিৰ লগত তৰ্ক কৰি বা কিবা এটা বুজাবলৈ সদায় অনিষ্ট আমাৰ হয়, আমাৰ খং উঠে। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম ফুকন সকলোকে স্বাগতম জনাইছোঁ এটি নতুন ভিডিঅ'লৈ। আমি জীৱনত যেতিয়া আগবাঢ়োঁ তেতিয়া এনেকুৱা কিছুমান ব্যক্তিক লগ পাওঁ নহয়নে, যিবিলাক ব্যক্তিৰ লগত কথা পতাৰ লগে লগে আমাৰ তৰ্ক হয়, কথাকেইটা কিবা এটা বুজাবলৈ গ'লে আমাৰ কথাৰ অমিল হয়। এনেকুৱা কিছুমান ব্যক্তি আছেনে যিবিলাক ব্যক্তিয়ে হকে বিহকে আপোনাৰ কথা শুনাই থাকে, আপুনি যিটো কাম কৰিব সেই কামটোক লৈ তেওঁলোকে আঙুলি টুৱাই থাকে, নেগেটিভ কথাবোৰ কৈ থাকে আৰু আপোনাৰ জীৱনৰ প্ৰতিটো কথাৰ মাজত সোমাই খুচৰিবলৈ আৰম্ভ কৰে। আৰু আমি এটা প্ৰশ্নৰ উত্তৰ বিচাৰি নাপাওঁ, প্ৰকৃতাৰ্থত তেওঁলোকক আমি বুজাম কেনেকৈ, প্ৰকৃতাৰ্থত তেওঁলোকে আমাৰ পৰা বিচাৰে কি, তেওঁলোকৰ নিজৰ একো কাম নাই নেকি যে আমাৰ জীৱনত সোমাই পেলাই খুচৰি খুচৰি থাকিব আমি জীৱনত কি কৰোঁ কি নকৰোঁ। আৰু আমি তেওঁলোকক বুজাবলৈ গৈ কেতিয়াবা অপদস্থ হ'বলগীয়া হয়, আমাৰ খং উঠে, কেতিয়াবা আমাৰ কাজিয়াৰ সৃষ্টি হৈ যায়। এই ক্ষেত্ৰত আচলতে আমি কি কৰা উচিত, এটা সৰু কাহিনী মই আপোনালোকক শ্বেয়াৰ কৰিম। এই কাহিনীটো আচলতে আমি সৰুতে পঢ়ি আহিছিলোঁ, কিন্তু হয়তো ইয়াৰ যিটো হাৰমৰ্ম সেইটো আচলতে আমি হয়তো উপলব্ধি কৰিব পৰা নাছিলোঁ। গতিকে ভিডিঅ'টো যদি লাইক নকৰাকৈ আছে লাইক এটা কৰি দিয়ক, কাৰণ বহুতে ভিডিঅ' চোৱাৰ পাছত লাইক কৰিবলৈ পাহৰি যায়। আপোনালোকে লাইক কৰিলে মোৰ মনটো ভাল লাগে কিছুমান নতুন ভিডিঅ' সোনকালে আপোনালোকৰ মাজলৈ লৈ আহিবৰ বাবে। শিয়াল আৰু গাদৰ সাধুটো আপোনালোকে হয়তো শুনিছে, হ'লেও মই আপোনালোকক এবাৰ শ্বেয়াৰ কৰিব বিচাৰিম। এটা গাধ এবাৰ আকাশৰ ফালে চাই ৰৈ আছিলে আৰু সি ৰৈ মুখৰ ওপৰত কিবা ভিৰভিৰাই আছে, ভুৰভুৰাই কিবা কৈ আছে। সেই সময়ত এটা শিয়াল আহিলে। শিয়ালটোৱে সেই গাধটো ক'লে যে, ভাই তুমি কি চাই আছা? তেতিয়া সেই গাধটোৱে ক'লে, চোৱাচোন আকাশখন কেনেকুৱা, আকাশখন কিবা মাটি কালাৰৰ দেখোন, মটীয়া ৰঙৰ হৈ আছে। শিয়ালটোৱে ওপৰলৈ চাই দেখিলে আকাশখনটো নীলা হয়। শিয়ালটোৱে সেই গাধটোক ক'লে, তোমাৰ হয়তো অলপমান মতিভ্ৰম হৈছে, তুমি চকুটো ঠিক কৰি লোৱা, আকাশখন নীলা হয়। গাধটো নাচুৰবান্তা, গাধটোৱে কৈ আছে যে, নাই নাই, আকাশখনটো মটীয়া ৰঙৰ, মাটি কালাৰৰ, তোমাৰ ভোক কিবা ভুল হৈছে। দুয়োটাই কাজিয়া লাগিবলৈ ধৰিলে, কোনো তলপৰে নিদিয়ে। শেষত উপায়ন্ত হৈ দুয়োটাই এটা কথা বাছি ল'লে, আমি গৈ বনৰ ৰজাক সুধিম আৰু বনৰ ৰজাক সুধি গম পাই যাম আচলতে এই যে আকাশী আকাশখনৰ ৰংটো কেনেকুৱা। দুয়োজনে এই কথাটো লৈ বনৰ ৰজাৰ ওচৰলৈ গ'ল। বনৰ ৰজাৰ ওচৰত ক'লে, মহাৰাজ মই আগফালে ওলাই আহিছিলোঁ, ওলাই আহোঁতে গাধটোক দেখা পালোঁ, সি ওপৰলৈ চাই থকা দেখি তাক সুধিলোঁ কি চাই আছে। তেতিয়া সি ক'লে যে আকাশৰ ৰংটো চাইছে, যিটো ৰং নেকি মটীয়া ৰঙৰ হয়। তেতিয়া সেই শিয়ালটোৱে ক'লে যে, আপুনি মহাৰাজ নিজেই এবাৰ কওকচোন, এই আকাশখনৰ ৰংটো নীলা হয়নে নহয়, আপুনি ওপৰলৈ এবাৰ চাওক, আকাশৰ ৰংটো আপুনি মটীয়া ৰঙৰ দেখা পাব, এই শিয়ালটোৱে হয়তো ৰং চিনিয়েই নাপায়। দুয়োজনৰ যেতিয়া কথা শুনিলে মহাৰাজে, মহাৰাজে শুনাৰ পিছত ক'লে, চিপাহীসকলক আদেশ দিলে গাধটোক এৰি দিব লাগে, যাবলৈ দিব লাগে আৰু শিয়ালটোক ধৰি পেলাই ভালকৈ দুচাতমান দিব লাগে। শিয়ালটো আচৰিত হৈ পৰিল, যেতিয়া গাধটোক এৰি দিয়া হৈ গ'ল। শিয়ালটোৱে সুধিলে, মহাৰাজ মাফ কৰিব, কিন্তু এটা কথা আপুনিও জানে ময়ো জানো, এই আকাশৰ যিটো ৰং এই ৰংটো আচলতে নীলা ৰং, ঠিক সেই ক্ষেত্ৰত আপুনি মোক কিয় ভুল বুলি কৈ সেয়া গাধটোক আপুনি শুদ্ধ বুলি এৰি দিলে, কাৰণ আপুনিও জানে আকাশৰ ৰংটো নীলা হয়। তেতিয়া সেই মহাৰাজে আচলতে যিটো কথা ক'লে সেই কথাটো যদি আমি উপলব্ধি কৰিব পাৰোঁ, সেই কথাটো যদি আমি বুজি লওঁ, তেনেহ'লে জীৱনত আমাক কোনেও দুখ দিব নোৱাৰিব। জীৱনত সেই নেগেটিভ যিবোৰ মানুহে আমাক দুখ দিয়ে, কথা অনেকে অপমান কৰে, ইনচাল্ট কৰে, আমাক কিবা অশান্তি দিবলৈ চেষ্টা কৰে, সেই মানুহবোৰে আমাক কেতিয়াও কোনো কাৰণত দুখ দিব নোৱাৰিব, অপমান ইনচাল্ট কৰিলে আমাৰ গাত নেলাগিব। মহাৰাজে ক'লে, আকাশৰ ৰংটো নীলা নে মটীয়া সেইটোৰ বাবে মই তোমাক শাস্তি দিয়া নাই, মই তোমাক শাস্তি দিছোঁ তুমি গাধৰ লগত তৰ্ক কৰি থকাৰ কাৰণেহে, কাৰণ ময়ো জানো আকাশৰ ৰংটো নীলা হয়। বন্ধুসকল, এটা সৰু কাহিনী, কিন্তু এই সৰু কাহিনীটোৰ মাধ্যমেৰে মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ, প্ৰকৃতাৰ্থত আপোনালোকে এই যিবোৰ মানুহ যিবোৰ মানে আপোনাৰ কথা একো বুজিব চেষ্টা নকৰে, যিবোৰ মানুহে সদায় নিজৰ কথাটোত লাগি থাকে, সেই মানুহবোৰৰ কথাত লাগি কেতিয়াও নিজৰ সময় নষ্ট নকৰিব। মহান ব্যক্তিসকলে কৈ গৈছে, মূৰ্খৰ লগত তৰ্ক কৰি সময় নষ্ট কৰাতকৈ জ্ঞানী মানুহৰ লগত থাকি গালি খুৱাই আপোনাৰ বাবে ভাল। সেইবাবে কওঁ, যিবোৰ মানুহে কিবা এটা বুজাবলৈ গ'লে নুবুজে, সদায় নিজৰ কথাতে লাগি থাকে, তেওঁলোকে সদায় একেটা কথাত আকুৰ গুজ হৈ থাকে, আপোনাৰ কথা কেতিয়াও বুজিবলৈ চেষ্টা নকৰে, সেইসকল ব্যক্তিৰ লগত আপোনাৰ জীৱনৰ মূল্যৱান সময় কেতিয়াও দি আপুনি নষ্ট নকৰিব। হয়তো আপোনালোকৰ ফেমিলি তেনেকুৱা কিছুমান মানুহ আছে যিবোৰ মানুহে সদায় নিজৰটোকে শুদ্ধ বুলি ভাবে। তেওঁলোকে জীৱনত যেতিয়া কিবা এটা কাম কৰিব, যেতিয়াই কিবা এটা ভুল কৰিব, আপুনি যেতিয়া তেওঁলোকক বুজাবলৈ যাব, ভুল মানি নলয়, তেওঁলোকে সদায় নিজৰটোতে লাগি থাকে আৰু আপোনাকহে ভুল বুলি কয়। সেই ক্ষেত্ৰত যদি আপুনি তেওঁক তৰ্ক কৰিবলৈ যায়, সেই ক্ষেত্ৰত যদি আপুনি তেখেতক বুজাবলৈ যায়, তেনেহ'লে অপদস্থ কোন হ'ব? আপুনি হ'ব। খং কাৰ উঠিব?
আপোনাৰ উঠিব আপোনাক মানুহে হাঁহিব কাৰণ আপুনি মূৰ্খৰ লগত তৰ্ক কৰি আছে বন্ধুসকল থ্ৰুতে মই আপোনালোকক পাঁচ প্ৰকাৰ ব্যক্তিৰ কথা কম যিসকল পাঁচ প্ৰকাৰ ব্যক্তিক আচলতে আমি মূৰ্খৰ হাৰিত ধৰিব পাৰোঁ এই কাহিনীটোৰ মাধ্যমেৰে যিসকল ব্যক্তিৰ লগত আমি কেতিয়াও তৰ্ক কৰিব নালাগে যিসকল ব্যক্তিৰ কথাত আমি কেতিয়াও গুৰুত্ব নিব নালাগে আৰু যিসকল ব্যক্তিৰ কথা আমি কেতিয়াও অন্তৰত গাত পাতি ল'ব নালাগে এক নম্বৰ সেইখিনি ব্যক্তি যিসকল ব্যক্তিয়ে সদায় নিজৰ লোকে শুদ্ধ বুলি ভাবে কেতিয়াও কাৰো কথা বুজিবলৈ চেষ্টা নকৰে কেতিয়াও কোনেও কথা শিকালে শিকিবৰ চেষ্টা নকৰে সদায় নিজৰ মতত অমত হৈ থাকে সেইসকল ব্যক্তিক সদায় মূৰ্খ বুলি ধৰা হয় দুই নম্বৰতে যিসকল ব্যক্তিয়ে কিবা এটা ভুল কৰিলে সদায় সেই ভুলটো আনলৈ ঠেলে কেতিয়াও নিজে স্বীকাৰ নকৰে সদায় সেই বদনামটো আনক দিয়ে সেইসকল ব্যক্তিক যদি আপুনি বুজাবলৈ যায় তেনেহ'লে আপুনি অপমান পাব কাৰণ তেওঁলোকে সদায় নিজকে মহাজ্ঞানী বুলি ভাবে আৰু তেওঁলোকক বুজাবলৈ গ'লে আপোনাৰ তৰ্ক হ'ব আৰু সেই তৰ্কৰ দ্বাৰা তেওঁতো নিজৰ কথাত একেবাৰে স্থিৰ হৈ থাকিব আপুনি লাজ পাব লাগিব আপোনাৰ সেই খং উঠিব তিনি নম্বৰতে সেইসকল ব্যক্তি যিসকল ব্যক্তিয়ে সদায় প্ৰত্যেকটো ঘটনাক ভুলভাৱে প্ৰচাৰিত কৰে সেইসকল ব্যক্তি যিসকল ব্যক্তিয়ে জানে যে ঘটনাটো ভুল কিন্তু তাৰ পাছতো তেওঁ সেইটোকে প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰে এবাৰ যদি মুখৰ পৰা তেওঁৰ ওলাই গ'ল তাৰ পাছত তেওঁ কেতিয়াও মান্তি নহয় যে তেওঁ প্ৰচাৰ কৰি থকা ঘটনাখিনি ভুল চাৰি নম্বৰতে যিসকল ব্যক্তিয়ে হোৱাই নোহোৱাই জনাই নজনাই আপোনাৰ মুখৰ ওপৰত মাত মাতে আপোনাক কমেণ্ট কৰে আপোনাৰ জীৱনৰ ভিতৰত সোমাই আপোনাক বিৰক্ত কৰিবলৈ চেষ্টা কৰে আপোনাক কমেণ্টেৰে পাঁচ নম্বৰতে সেইসকল ব্যক্তি যিসকলে আপোনাক ইনচাল অপমান কৰি ভাল পায় যিসকলে আপোনাক হিংসা কৰে যিসকলে আপোনাৰ উন্নতি দেখি সহ্য কৰিব নোৱাৰে গতিকে এনেকুৱা ধৰণৰ পাঁচ প্ৰকাৰ ব্যক্তিক আচলতে মূৰ্খ বুলি বিচাৰ কৰা হৈছে আৰু এইসকল মূৰ্খ ব্যক্তিৰ লগত কি কৰিব লাগে কেতিয়াও কোনো কাৰণত কিবা কথা বুজাব চেষ্টা কৰিব নালাগে কেতিয়াও তৰ্ক কৰিব নালাগে তেওঁলোকে আপোনাক যিয়ে নকওক লাগিলে আপুনি মূৰ দোৱাব লাগে হয় বুলি মানিব লাগে আৰু আপুনি সেই ঠাইৰ পৰা আঁতৰি যাব লাগে কাৰণ প্ৰকৃত সত্যটো আপুনি জানে আচলতে আপুনি শুদ্ধ নে ভুল আপুনি প্ৰকৃতাৰ্থত কোনটো স্থিতিত আছে গতিকে শ্বেয়াৰ কৰিলোঁ আপোনালোকক এনেকুৱা এটা কাহিনী যিটো কাহিনীৰ মাধ্যমেৰে আপোনালোকে আজিৰ পৰা অন্তত কিছুমান ফাল্টু আৰু থাৰ্ড ক্লাছ মানুহৰ পৰা আঁতৰি থাকিব যিসকল ব্যক্তিৰ লগত সময় দি আপোনাৰ নিজৰ জীৱনৰ মূল্যৱান সময়বিলাক নষ্ট কৰি আছে বন্ধুসকল এইখিনিত এটা সৰু ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিম যদি আপোনালোকে ভাবিছে ডেইলি আপোনালোকে 50 টকা 60 টকাৰ পৰা 2000 টকালৈকে উপাৰ্জন কৰিব লাগে ঘৰতে থাকি পেলাই ফাইনেন্সিয়েল কণ্ডিশ্যনটো গ্ৰ'থ কৰিব লাগে তেনেহ'লে ডেছক্ৰিপশ্যনত এটা ভিডিঅ' লিংক দিছোঁ যিটো ভিডিঅ'ত এডেলৱাইজ একাউণ্ট খুলি তাত আপোনালোকে কেনেকৈ ট্ৰেডিং কৰি ডেইলি 50 টকা 60 টকাৰ পৰা 2000-3000 টকালৈকে উপাৰ্জন কৰিব পাৰিব ডিটেইলছ মই আপোনালোকক দি দিছোঁ যদি আপোনালোকক বিচাৰিছে ডেইলি পইচা আৰ্নিং কৰিবৰ বাবে 50-60 টকাৰ পৰা 2000-3000 টকালৈকে আৰ্নিং কৰিব লাগে আৰু আপোনালোকৰ ফাইনেন্সিয়েল কণ্ডিশ্যনটো ষ্ট্ৰং বনাব লাগে তেনেহ'লে ডিছক্ৰিপশ্যনত যিটো লিংক দিছোঁ চাই ল'ব আৰু যদি কিবা নুবুজে তেনেহ'লে ইনষ্টাগ্ৰামত মোক সুধিবলৈ নাপাহৰিব ইনষ্টাগ্ৰাম আইডি হৈ গ'ল ফুকন প্ৰীতম আজিৰ ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক কৰিব চেনেলত নতুন যদি ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব লগ পাম এটা নতুন ভিডিঅ'তে তেতিয়ালৈকে মই প্ৰীতমে বিদায় লৈছোঁ ধন্যবাদ জয় অসম জীৱন জিন্দাবাদ